3rd May, Saturday. দুপৰীয়া 2 ঘণ্টা ধৰি টিকাপুৰা ৰোডত পাগলৰ দৰে থিয় হৈ আছোঁ। কিয়? ইয়াৰ পিছত এটা ৰিজন আছে। Third May, Friday. হেল্ল', হাই, নিউ ফোন এটা ল'ব লাগিছিল। এনি সাজেশন? কেনেকুৱা ধৰণৰ ফোন লাগে? ভাল কেমেৰা লাগিব, পাৰফৰ্মেন্স অলপ ভাল হ'ব লাগিব আৰু ডিজাইন একদম বঢ়িয়া, বেটাৰী বেকআপ অলপ ভাল। আচ্ছা, বাজেট কিমান তোৰ? এই কৰবাত 1.5 মানত। 1.5 হাজাৰ? নাই 1.5 লাখত, মানে EMI হয়। লাখ আৰু EMI, সেই দুটা শব্দ শুনিয়ে মোৰ মাথাৰ চকৰি 10 বাৰকৈ ঘূৰিছিল। চোৱা, এক্সপেঞ্চিভ স্মাৰ্টফোন কিনাটো না এক মায়াজালৰ দৰে, কিন্তু কিনাটো বেয়া কথা নহয়। যেতিয়ালৈকে তোমাৰ ঘৰত লাখ বা কৰোৰ টকাৰ গছ এডাল ডাঙৰ নহয়। নহ'লে কিছুমান মানুহৰ পাৰ্চ ওলালে ভিতৰত চোৱা, সময় অনুসৰি স্মাৰ্টফোনৰ ডিছপ্লে চাইজ যেনেকৈ ডাঙৰ হৈ যায় আছে, ঠিক তেনেদৰে মানুহৰ স্মাৰ্টফোন কিনা বাজেটো বাঢ়ি গৈ আছে। আৰু এইটো লাখৰ শাৰীত কেনেকৈ পৰিল গমেই নাপালোঁ। মানুহে কয় যে ফ্লেগশ্বিপ ফোন ল'ব লাগে। ফ্লেগশ্বিপ ফোনত বেষ্ট প্ৰচেছৰৰ লগত বেষ্ট পাৰফৰ্মেঞ্চ, কেমেৰা একদম DSLR লেভেলৰ, ভিডিঅ' চিনেমেটিক, গেমিং। চ' নৰ্মেল পিপল এজনে যদি এক্সপেঞ্চিভ স্মাৰ্টফোন মাৰ্কেটত ল'বলৈ যায়, চ' বৰ্তমান সময়ত প্ৰথম অপশ্যন ইউজ কৰে EMI। চোৱা, EMIত স্মাৰ্টফোন ল'ব গ'লে মানুহে প্ৰথম ট্ৰেপত ফাঁচে ন' কষ্ট EMI। আৰু ন' কষ্ট EMI শুনিয়ে মানুহে ভাবে যে 0 ইণ্টাৰেষ্ট বা 0 ডাউন পে'মেণ্টত প্ৰডাক্ট EMIত পাই আছে। বাট ইটছ নট ৰিয়েলি লাইক ডেট। এক্সাম্পল, তুমি 10,000ৰ স্মাৰ্টফোন এটা ল'বলৈ গৈছা আৰু তাত কেৱল প্ৰচেছিং ফিজ ল'লে 500 ৰুপিজ, দেন ফিনিছ। মানুহে ভাবে, মানে সকলোৱে ভাবে, ময়ো ভাবিছিলোঁ, ট্ৰাষ্ট মি। কিন্তু যেতিয়া তুমি EMI দিব ষ্টাৰ্ট কৰিবা, দেন প্ৰতিটো EMIতে 18% GST ইনক্লুড থাকিব, হুইচ ইজ ইনক্ৰিজ টু মোৰ দেন দ্য অৰিজিনেল প্ৰাইচ। কেৱল এইটোৱে নহয়, ফাইনেন্সৰ আৰু বহুত ট্ৰেপ আছে। এক্সাম্পল, তুমি 1 লাখ টকাৰ স্মাৰ্টফোন এটা ল'বলৈ গৈছা আৰু শ্বপকিপাৰৰ লগত তুমি যদি অলপ বাৰ্গেনিঙৰ নিঞ্জা টেকনিক অলপ চলাব পাৰা, দেন সেই ফোনটো তুমি ডিছকাউণ্টত 95,000 তাতকৈ কমত তুমি ল'ব পাৰিবা। বাট যেতিয়া EMIত ল'বলৈ যাবা, দেন সেই ফোনটোৱে তুমি 1 লাখ বা তাতকৈ ওপৰত পে' কৰিব লাগিব। নতুন বস্তু লোৱাৰ গুড ফিলিং না কমপ্লিট বেলেগ হয়, আৰু সেইটো সকলো মানুহে ফিল কৰে। কিন্তু সেই ফিলিং বস্তু লোৱাৰ দিনা যেনেকুৱা থাকে, তাৰ পিছত অলপ কমি যায়, দেন লাহে লাহে সেই ফিলিং নোহোৱা হৈ পৰে। তেনেদৰে নিউ স্মাৰ্টফোন লোৱাৰো গুড ফিলিং না 10ৰ পৰা 15 দিনলৈকেহে থাকে। দেন নৰ্মেল পিপলৰ দৰে উই ডোণ্ট কেয়াৰ এপেলে চলাই আছেনে পাইনএপল। পিছত এই লাখৰ ফিলিং ল'ব যাওঁতে প্ৰতিটো মাহত EMI যি ফিল দিব ন। চোৱা, মানুহে যেনেকৈ কয় যে ফ্লেগশ্বিপ ল'ব লাগে, ফ্লেগশ্বিপত বেষ্ট প্ৰচেছৰৰ লগত পাৰফৰ্মেঞ্চ একদম ভাল পায়, ইমান ভাল পাৰফৰ্মেঞ্চ 1.5 লাখ টকাৰ ফোনত আহি আছে, তেনেহ'লে আপুনি সেইটো কি কৰি আছে? ভাবিব লগা কথা নহয়নে? যদি ইমানেই ভাল পাৰফৰ্মেঞ্চ, গ্ৰাফিক্স কোৱালিটি হাই, তেনেহ'লে তাত চাইবাৰ পাংক খেলিব পাৰি নেকি? GTA 5 চলে নেকি? নচলে। আৰু এইবিলাক গেম মোবাইলত কেতিয়াও নাহে। তুমি যিমান হাই ৰেঞ্জৰ ফোন নোলোৱা কিয়, তাত নৰ্মেল মানুহৰ দৰে হোৱাটছএপ, ফেচবুক, ইনষ্টা, ব্ৰাউজিং, ভিডিঅ' কলছ এইবিলাকহে চলাব ন। আৰু ইয়াৰ কাৰণে 1.5 লাখ টকাৰ ফোন কোনো পইণ্ট নবনে, আৰু এইটো ৱেষ্ট অফ মানি বুলি কয়। ইমান হাই পাৰফৰ্মেঞ্চৰ স্মাৰ্টফোন লৈ তাত বিটকইন মাইনিং কৰিব পাৰি নেকি? এডব প্ৰিমিয়াৰ, আফটাৰ এফেক্টছৰ দৰে হেভি ছফ্টৱেৰ চলাব পাৰি। চ' কোনো পইণ্ট নবনে। আৰু যদি ইমানে হাই পাৰফৰ্মেঞ্চ প্ৰয়োজন, তেনেহ'লে তুমি এটা PC বিল্ড কৰিব পাৰা, য'ত তুমি ভিডিঅ' এডিটিং, গেমিং, মাইনিং, ট্ৰেডিং সকলো ধৰণৰ কাম কৰিব পাৰিবা। আৰু এই PC বিল্ড তুমি তোমাৰ ফ্লেগশ্বিপ ফোনৰ প্ৰাইজতকৈ হাফ প্ৰাইজত মাৰ্কেটত পাই যাবা।
আৰু যদি তুমি অনলি ফৰ গেমিঙৰ কাৰণে ফোন বিচাৰি আছা তেনেহ'লে মাৰ্কেটত গেমিং ফোনৰো অপশ্যন আছে যেনে এচুছ ROG পোকো IQ আৰু এই গেমিং ফোনবোৰৰ মাৰ্কেটত তুমি কম ৰেটতে পাই যাবা আৰু কোনোবাই কয় যে 1.5 লাখ টকাৰ ফোনত কেমেৰা কোৱালিটি একদম DSLR লেভেলৰ প্ৰথম চোৱা যিকোনো স্মাৰ্টফোন এটাৰ কেমেৰা কোৱালিটি তুমি এটা প্ৰফেশ্যনেল DSLR কেমেৰাৰ কোৱালিটিৰ লগত কেতিয়াও কম্পেয়াৰ কৰিব নোৱাৰা যদি তুমি কেমেৰাৰ বাবে 1.5 লাখ টকাৰ ফোন ল'বলৈ গৈ আছা তেনেহ'লে তুমি ৰং চাইডে গৈ আছা ব্ৰ ৰাস্তা এইফালে নহয় এইফালে যদি তুমি ভিডিঅ'গ্ৰাফী বা ফটোগ্ৰাফী কৰিব বিচাৰা দেন 1.5 লাখ টকাৰ ফোন এটা লোৱাতকৈ তুমি ভাল কেমেৰা এটাত ইনভেষ্ট কৰিব পাৰা আৰু ইয়াৰ বিগিনাৰ এণ্ট্ৰি লেভেলৰ কেমেৰাৰ কোৱালিটিও তোমাৰ ফ্লেগশ্বিপ ফোনৰ কেমেৰাৰ কোৱালিটিতকৈ বেটাৰ পাবা এণ্ড ইট উইল কষ্ট লেছ দেন ইয়'ৰ ফ্লেগশ্বিপ ফোন স্মাৰ্টফোনৰ ৰেগুলেশ্যন বহুত সোনকালে বাঢ়ি যাই আছে আৰু এইটোৱে এটা পইণ্ট বনাই দিয়ে যে ফ্লেগশ্বিপ ফোন ল'ব নালাগে এক্সাম্পল তুমি আজি এটা ফ্লেগশ্বিপ ফোন লৈ আহিছা য'ত 4G কানেক্টিভিটিৰ লগত চলি আছে আৰু 6 মাহ বা 1 বছৰ পিছতে কোনো বাজেট ফোনত 5G কানেক্টিভিটি আহিছে চ' তোমাৰ ফোনটো 6 মাহ বা 1 বছৰৰ ভিতৰতে আউটডেটেড হৈ গ'ল কেৱল নেটৱৰ্কে নহয় তাৰ উপৰি যেনে প্ৰচেছৰ ৰেম ষ্ট'ৰেজ কেমেৰা বেটাৰী সকলো আউটডেটেড হৈ পৰিব নাইবা কোনো বাজেট বা মিড ৰেঞ্জ স্মাৰ্টফোনতে তোমাৰ ফ্লেগশ্বিপ ফোনতকৈ অধিক ফিচাৰ্ছ আহি যাব আৰু বৰ্তমান সময়ত মিড ৰেঞ্জ বা বাজেট স্মাৰ্টফোনবিলাকো পাৱাৰফুল হৈ পৰিছে আৰু ব্ৰেণ্ডবিলাকে কম বাজেটতে ভাল প্ৰচেছৰ ৰেম ষ্ট'ৰেজ কেমেৰা বেটাৰী ইত্যাদি দিবলৈ আৰম্ভ কৰিছে চ' দেয়াৰ ইজ ন' নিড টু বাই এক্সপেঞ্চিভ স্মাৰ্টফোন ফৰ দিছ মোবাইল না মোবাইলৰ দৰে ব্যৱহাৰ কৰা না কি কম্পিউটাৰ কনচোল বা DSLRৰ দৰে আৰু যদি তোমাৰ ইমানে টিকা পুৰাই দেন মাৰ্কেটত ছেকেণ্ড হেণ্ড ফোনৰো অপশ্যন আছে নহয় তাত তোমাৰ ফ্লেগশ্বিপ ফোন 1 या फिर 1.5 ইয়াৰ্ছ পুৰণা তুমি মাৰ্কেটত হাফ প্ৰাইজতে পাই যাবা চোৱা যিকোনো বস্তু লওঁতে বা তাত ইনভেষ্ট কৰোঁতে এবাৰ নিশ্চয় ভাবিবা যে সেই ইনভেষ্টমেণ্টটো পিছত গৈ বেড ইনভেষ্টমেণ্ট নহয় নহ'লে মই কৈছিলোঁৱে যে ফ্লেগশ্বিপ ফোন লোৱা কেতিয়া যেতিয়ালৈকে তোমাৰ ঘৰত লাখ বা কৰৰ টকাৰ গছ এডাল ডাঙৰ নহয় চ' মই সেইকাৰণে কৈছিলোঁ যে ফ্লেগশ্বিপ স্মাৰ্টফোন লোৱাটো এটা মায়াজাল আৰু যদি তুমিও এই মায়াজালত পৰিব খুজিছা তেনেহ'লে বাদ দিয়া এই ভিডিঅ' বাদ দিয়া বাজেট ফোন পাপাৰ পইচা আছে লোৱা আইফোন শ্ব' অফ কৰিব বিচাৰা কৰা উইণ্ড'জ লেপটপ ল'লেও হৈ যায় বাট মেকবুক হেল্ল' ব্ৰ আজি যাব নোৱাৰিলোঁ তাৰ কাৰণে চৰি হা বেয়া নাপাবি কৈ না ন' প্ৰব্লেম নেক্সট টাইম মানে